এবার কার্বন অটোনমাস কাউন্সিলর বাজেট এসওপিডি বাজেট ইন্টারেস্টেড সাবজেক্ট 10% ইনক্রিজ করা হয়েছে যে অবসর জিমানখিনি এলোকেশন করেছে তার তার উপর 10% ইনক্রিজ করা হয়েছে তার লগতে স্পেশাল প্যাকেজর আমাক দিয়া হয়েছে সেন্ট্রাল আর স্টেট দুটা মিলি স্যালারি আর নন স্যালারি গোটেখিনি মিলি প্রায় 2000 কোর্সর এবভ আৰু কাৰ্বিয়ান অটোনমাস কাউন্সিল ইনহেৰেণ্ট ছাবজেক্ট আজি প্লেচ কৰা হৈছে এই ইনহেৰেণ্ট ছাবজেক্টটো আগতে সদায় ডিফিচিট আছে এবাৰ বেলেন্সত বাজেট হ'ব গোটেইখিনি আমি যাতে ডিফিচিট নহয় সেইটো কাৰণে আমি কাৰ্বিয়ান অটোনমাস কাউন্সিলৰ বাজেট সেই বাজেটটো প্লেচ কৰা হৈছে আৰু আমাৰ ৰিভিনিউ কিমানখিনি কালেকশ্যন তাৰ ওপৰত ডিপেণ্ড কৰি আমি বাজেটটো প্ৰিপেৰেশ্যন কৰা হৈছে আৰু সকলো এটা ইণ্ডিজেনাছ ট্ৰাইববিলাক খিলঞ্জীয়া জনজাতীয়ৰ কাৰণে যিবিলাক কলা সাংস্কৃতিক নিজৰ কালচাৰ জীয়াই ৰাখিবৰ কাৰণে তেওঁলোকৰ কাৰণে প্ৰত্যেক ইণ্ডিজিনাছৰ কাৰণে আমি কাৰ্বি আংলং অটোনমাছ কাউন্সিলত পুঁজি আমি থৈ দিয়া হৈছে কাৰ্বি আংলং কাৰ্বি ইউথ ফেষ্টিভেলৰ পৰা আৰম্ভ কৰি আমাৰ কাৰ্বি আলাম লামিয়ানামাৰ পৰা আৰম্ভ কৰি নাডা ফেষ্টিভেলৰ পৰা আৰম্ভ কৰি তিৱা ফেষ্টিভেলৰ পৰা আৰম্ভ হৈ
ডিমাসা ফেস্টিভেল পৰা আৰম্ভ কৰি বড়োহতৰ পিছত সকলো জাতি জনগোষ্ঠীৰ ইয়াত ফেস্টিভেলবিলাকৰ কাৰণে কাৰ্বি নতুন মাছ কনচেপ্টৰ বাজেটৰ এটা অন্তৰ্ভুক্ত কৰা হৈছে। হ'ব চৰকাৰ।